হেৰা, তুমি ভুলেই কৰিলা নেকি? কি মানে? তুমি সেইবিলাক কথা সুধিবলৈ যাব নালাগিছিলে নেকি? তাকেইতো, আপোনাৰতো সেইবিলাক কথা সুধিবলৈ যোৱাৰ দৰকাৰ নাছিল। যি শুনিলে পেটতে থৈ দিয়ক। অফিচলৈ বা কিয় হোৱা নাই মোক একো জনোৱাও নাই, আৰু তেওঁৰ ফোনটোও চুইচ অফ হৈ আছে। একো প্ৰব্লেম হোৱা নাইতো? অৰ্ধাংগী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।